সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছোঁ। ঐ এই ছিংগাপুৰত কোন অখেকেইটা তাত নাই নহয়। মই এতিয়া খাৰ ঘুলি কাহিলীৰ পৰা ক'তোৱে নাই। মই এতিয়া সোণাপুৰ, মাথো সোণাপুৰ। সোণাপুৰেই মোৰ শেষ ঘৰ, শেষ মঞ্চ। এতিয়াৰ পৰা গান নেগাওঁ আৰু মই মাথো শুনিম। স্পেচিয়েলি মই নাইট চুপাৰ কেইখনক কৈছোঁ, উজনিলৈ অহা যোৱা কৰোঁতে সোণাপুৰৰ এই ঠাইখিনিতে মায়াবিনীটো ডাঙৰকৈ বজাবি, ৰৈ থাকিম উজাগৰি ৰাতিৰ বুকুত। মই আগতেও কৈছোঁ আৰু এতিয়াও কৈছোঁ, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। সৰু সজাত দেখুৱাই দিলোঁ, কোন অহা নাই তাত। ব্ৰাহ্মণ, কলিতা, আলি, ৰহমান, ডেকা, বড়ো, ৰাভা, পূজাৰী আৰু এইটো কি কয় নামাজ পঢ়াই যে মৌলবীও আহিছে সৰু সজাই লৈ। আই লাভ পিপুল, আই লাভ মেন। সেইবাবে মুখ্যমন্ত্ৰী হিমন্তকো কৈছোঁ, মই বিৰোধী দলকো কৈছোঁ, লুৰিণ অখিল সকলোকে কৈছোঁ, পলিটিক্স নকৰিবা বন্ধু। মই সৰু সজাৰ মানুহৰ অসমখন বিচাৰিছিলোঁ। চাই থাকিম সোণাপুৰৰ পৰা। খেলি মেলি হ'লে কষ্ট পাম, উভতিও আহিব নোৱাৰিম। যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছোঁ। মোৰো যাবৰ মন আছিল, প্ৰিয় ঠাই, দেউতাৰ ঠাই। উপায় নাই, পলম হ'লে শৰীৰটোৱে কষ্ট পায়। বাকী গৰিমাৰ দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে। একো নাই, গুৱাহাটীলৈ আহিলে মাত দি যাব, সোণাপুৰতে থাকিম। আৰু এটা কথা, এই যোৰহাটত প্ৰতিমূৰ্তি এটা হ'ব বুলি শুনিছোঁ। গুচি যাম কেতিয়াবা, ঘেণ্টাও কাকো খাতিৰ নকৰোঁ। মায়াবিনী ৰাতি ধুমুহাৰ সতে। এই মাজুলীবাসীয়ে দুখ নকৰিব দেই, মনত পৰিলেই গাই দিব মাজুলীৰ এজনী ছোৱালী। নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু, একো নাই, মোক প্ৰতিটো বসন্ততে পাব অসমবাসীয়ে। শৰতত গাইছোঁ, বহাগত গাইছোঁ, বৰষুণত গাইছোঁ, দুখৰ গান, সুখৰ গান, শিশু, মুক্তি, মায়া, অনামিকা। মাথো নতুন গান গাব নোৱাৰিম, বন্ধ হৈ থাকিল চালা সকলো। এতিয়াৰ পৰা আৰু শুনিম শেষ মঞ্চখনৰ পৰা। সোণাপুৰেৰে পাৰ হৈ গ'লে গাই যাব কেতিয়াবা ধুমুহাৰ সতে। মাজতে সাঁথৰ এটা কওঁ, ছিংগাপুৰত মহন্তদাই কোৱা মতে নৰ্থ ইষ্ট ফেষ্টিভেল আছিল। মই আগতেও কৈছোঁ, সাগৰ মোৰ প্ৰিয়। সিদ্ধাৰ্থ শেখৰ মই একেলগে সাগৰ গ'লোঁ। পিছত গম পালোঁ ঘেণ্টা মই মৰি থাকিলোঁ বোলে। বাকী নাজানো ক'ত কি হ'ল। শেখৰো নাই, সিদ্ধাৰ্থো নাই। অকলে অকলে কফিন এটাত দিল্লী হৈ সৰু সজাই পালোঁ। বাট আই লাইক পিচ। মই শান্তি বিচাৰোঁ। বৰ কম সময় পালোঁ, মন আছিল কিবা এটা কৰিবলৈ। উশাহটোৱে বন্ধ হৈ থাকিল সাগৰত। বাকী মোৰ দুখৰ মানুহজনী চিনি পায়নে নাই আপোনালোকে? য়েছ, গৰিমাৰ কথাকে কৈছোঁ। মই নাথাকিলেও তাইৰ আৰু দেউতাৰ খবৰ ল'ব আপোনালোকে। মই নাথাকিলেও অসমত বিহু হ'ব লাগিব, চিধা কথা। আকৌ কৈছোঁ দেই, সোণাপুৰতে থাকিম এতিয়া। মোৰ সমাধিৰ ওচৰেৰে পাৰ হৈ গ'লে গাই যাব সকলোৱে মায়াবিনী ৰাতি।